28 বছৰ বয়সত ছালী এজনীয়ে 9 কেজি ওজনৰ কেমেৰা হাৰি পিন্ধি সাইকেল চলাই কেনেকে সার্ভিস কৰাটো সম্ভৱ বলক সকলো কথা কম কিন্তু ভিডিওটো প্ৰথমতে আৰম্ভ কৰোঁ মৰ্নিং এভৰিওয়ান নতুন এটা ভিডিওলৈ সকলোকে স্বাগত জনাইছো মোৰ ইউটিউব চেনেললৈ আকা কৰা আপোনালোকে সকলোৱে ভালে আছে তো আজি মানে হঠাৎ এই দুখন ফটোগ্রাফস মোৰতে আহিলে তো এইখন ফ্রেম বনা পৰিছে সো ভিডিওটো কম আজি সেইজন মানে অমিনৰ কথা যিজনে মানে ইন্ডিয়ান ফার্স্ট অমিন ফটোগ্রাফার বলি কব পাৰি আৰু মই লগত আছে এই দুখন মানে ব্ল্যাক এন্ড হোৱাইট ফটোগ্রাফস তো এই ব্ল্যাক এন্ড হোৱাইট ফটোগ্রাফ দুখন দেখিয়ে মোৰ আপোনালোকক মানে সেইখিনি কথা শেয়ার কৰিব মন গ'ল তো সেইভাবে মই ভিডিওটো আপোনালোকৰ কাৰণে বনাইছো যদি ফটোগ্রাফ পুৰত ইন্টাৰেষ্টেড তো সেই সকল ব্যক্তিয়ে বা ভাইটি ভণ্টি সকলে চাব পাৰে ভিডিওটো আপোনালোকৰ বহুত হেল্পফুল হ'ব বুলি মই আশা ৰাখিলোঁ সো আপোনালোকে যদি ভালকৈ ফটোখন মন কৰে ইয়াতে আছে আমাৰ ইণ্ডিয়ান ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধী কিন্তু আজি তেওঁৰ কথা নকওঁ আজি ক'ম সেইগৰাকী মহিলাৰ কথা যিগৰাকী ছোৱালীখিনিক ফটোগ্ৰাফী প্লেটফৰ্মত নামি আহিবৰ কাৰণে সাহস দিলে আৰু তেওঁ হৈছে ভাৰতবৰ্ষৰ প্ৰথম জাৰ্নালিষ্ট আৰু তেওঁৰ জন্ম 1913 চনত গুজৰাটত হয় আৰু তেওঁ নিজৰ শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে বম্বে অৰ্থাৎ বম্বে ইউনিভাৰ্চিটিত আহে আৰু তেওঁৰ নাম হৈছে হুমায়ুন আৰাৱালা আৰু তেওঁ মুম্বাই অহাৰ পিছতে তেওঁৰ বয়ফ্ৰেণ্ড তেওঁৰ বয়ফ্ৰেণ্ড নহয় অৰ্থাৎ হাজবেণ্ডে হৈ গ'ল পিছত মানে 13 বছৰ বয়সতে সিহঁতে লগ পাইছিলে আৰু হুমায়ুন আৰাৱালা বম্বে ইউনিভাৰ্চিটি লগতে ছাৰ জে জে স্কুল অফ আৰ্টৰ পৰা শিক্ষা গ্ৰহণ কৰি তেওঁ ফটোগ্ৰাফী ষ্টাৰ্ট আৰম্ভ কৰিছিলে কেৰিয়াৰটো আৰম্ভ কৰিছিলে আৰু তেওঁৰ কেৰিয়াৰ আৰম্ভ কৰাৰ আঁৰত তেওঁৰ আছে হাজবেণ্ড মানেকশ্ব বেৰাৱালা যিয়ে আছিলে টাইমছ অফ ইণ্ডিয়াৰ এজন একাউণ্টেণ্ট আৰু ফটোগ্ৰাফাৰ তো তেওঁৰ লগতে মানে সেই ফটোগ্ৰাফী কেৰিয়াৰটো আৰম্ভ কৰিলে মানেকশ্ব বেৰাৱালাই মানে তেওঁৰ কেৰিয়াৰ হুমায়ুনৰ কেৰিয়াৰ মানে আৰম্ভ কৰাত সহায় কৰিলে কাৰণ তেওঁ মানে শিকালে আৰু তাক বস্তুখিনি কেনেকৈ কৰিব লাগে তো তাৰপিছত মানে হুমায়ুনে বম্বে ক্ৰনিকেল নামৰ এখন নিউজ পেপাৰত কাম কৰিলে মানে এজ এ ডেইলি ফটোগ্ৰাফাৰ হিচাপে আৰু তাৰপিছতে হুমায়ুনে ব্ৰিটিছ ইনফৰমেশ্যন চাৰ্ভিছৰ কাৰণে কাম কৰিলে আৰু ব্ৰিটিছ ইনফৰমেশ্যন চাৰ্ভিছ হৈছে ইউনাইটেড কিংডমৰ মানে গভৰ্ণমেণ্ট অফিচ আৰু আগতেতো বাৰু ইংৰাজসকলেই ৰাজত্ব কৰিছিলে ন আমাৰ ইণ্ডিয়াখন তাৰপিছত মানে বম্বেত উপস্থিত আছিলে যে ইনফৰমেশ্যন চাইন্স আৰু মই কৈ আছোঁ ভাৰতবৰ্ষৰ স্বাধীন নোহোৱাৰ আগৰ কথা কাৰণ ভাৰতবৰ্ষৰ স্বাধীন নোহোৱাৰ আগৰ পৰাই হুমায়ুন আৰাৱালা এজন ফটো জাৰ্নালিষ্ট আছিলে আৰু তেওঁ সেইখিনি সময়ত 9 কেজি ওজনৰ কেমেৰা ইকুইপমেণ্টছ লগতে শাৰী পিন্ধি চাইকেল চলাই ইপিনে সিপিনে যাব লাগিছিলে কাৰণ এজন ফটো জাৰ্নালিষ্টৰ কামেই আছিলে তেনেকুৱা প্ৰগ্ৰাম অনুষ্ঠান হ'লে বা ক'ৰবাত কিবা হ'লে ফটো জাৰ্নালিষ্টে গৈ পেলাই ফটো উঠাব লাগে তো সেইখিনি সময়ত তেওঁৰ বাবে বহুত চেলেঞ্জিং কাম আছিলে কাৰণ এজন মহিলা হিচাপে গৈ পেলাই ফটো উঠোৱাটো ইমান সম্ভৱ নহয় তো সেইবাবে আপোনালোকেও যদি সময়তে কিবা কৰিব বিচাৰে কৰিব পাৰে সোনকালে কৰি ল'ব কাৰণ সময় কেতিয়া আপোনালোকৰ মূৰ আৰু তেওঁ যিহেতু এজন প্ৰেছ ফটোগ্ৰাফাৰ আছিলে আৰু তো সেই সময়ত তেওঁ মানে নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল মানে লিডাৰবোৰক ফটো উঠাইছিলে আৰু আমাৰ লিডাৰবোৰটো আপোনালোকে জানেই মহম্মদ গান্ধী ইন্দিৰা গান্ধী মহম্মদ আলী জিন্না তেওঁলোকক ফটো উঠাইছিলে আৰু তেওঁলোকৰ ফটোগ্ৰাফছবিলাক মই আপোনালোকক এতিয়া দেখুৱাই দিছোঁ আপোনালোকে চাব পাৰে চ' আমাৰ লিডাৰবোৰক আপোনালোকে চিনি পোৱাত সহায় কৰিলে তেওঁ হুমায়ুন আৰাৱালা কাৰণ তেওঁ আছিলে এজন ইণ্ডিয়ান ফাৰ্ষ্ট ৱমেন ফটোগ্ৰাফাৰ জাৰ্নালিষ্ট আৰু হুমায়ুনে 2011 চনত পদ্মবিভূষণ এৱাৰ্ড পালে আৰু তেওঁৰ হাজবেণ্ডো ঢুকালে আৰু তেওঁৰ ল'ৰাও কেঞ্চাৰ হৈ পেলাই ঢুকালে এইবিলাক বহুত কথা বহুত জানিব লগা আছে আপোনালোকে যদি বিশেষ আৰু বেছিকৈ জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে উইকিপিডিয়া কৰিব নহ'লে এমাজনত এখন বুকছ আছে আপুনি কিনিব পাৰে দাম বাৰু বহুত বেছি মই বাৰু এইখন কিতাপ পঢ়িছোঁ মোৰ ইনষ্টিটিউটত থাকোঁতে চ' আপোনালোকে ভিডিঅ'টো কেনে পালে জনাব আৰু যদি ভিডিঅ'টো ভাল পাইছে চাই পেলাই তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে ফেচবুকত চাইছে ভিডিঅ'টো তেতিয়াহ'লে ওপৰত থকা লিংকটোত গৈ পেলাই ইউটিউবত আহি পেলাই আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মই আপোনালোকক মাজে মাজে শ্বেয়াৰ কৰিম কাৰণ যিহেতু মই সময় নাপাওঁ মাজে মাজে সেই ভিডিঅ' বনাব পাৰোঁ তো আজিৰ ভিডিঅ'টো এইখিনিয়ে তো বাই গাইজ